এনেকুৱা এটা প্ৰায় ক'ব গ'লে ল' এণ্ড অৰ্ডাৰ চিটুৱেশ্যনে সৃষ্টি হ'বলৈ গৈ আছিল। এটা ৰাজহুৱা পুখুৰী যিটোত বহুকেইটা চুবুৰী লগ হৈ পেলাই তেওঁলোকে তাৰ উৎপাদনেৰে বহুত ভাল কাম কৰি আছিল মই শুনিলোঁ গোটেইখিনি বিষয়ে। ছাত্ৰ ছাত্ৰীৰ শিক্ষা বা বিভিন্ন সামাজিক কাম তেওঁলোকে কৰি আছিল, গতিকে এইটোৰ এটা হয়তোবা কিবা কাৰণত এটা অৰ্ডাৰ আহিছে, গতিকে এইটো অৰ্ডাৰটো আমি নতুনকৈ বিবেচনা কৰাৰ কাৰণে আৰু নতুনকৈ তাক আমি অৰ্ডাৰটো আনিবৰ কাৰণে আমি যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিম। এতিয়া অৰ্ডাৰটোত কি আছিলে ছাৰ, মেইন কি কথা উল্লেখ আছিলে? অৰ্ডাৰটোত এলটমেণ্ট দিয়া হৈছিল, এইটো গোসাই পুখুৰী শিৱ মন্দিৰৰ নামত এলটমেণ্ট দিয়া হৈছিল আৰু এই এলটমেণ্টটো আছিল 2014ৰ প্ৰপ'জেল। 2014ৰ এছ ডি এল এ চিত এইটো পাছ হৈছিল। মই গম নোপোৱাকে মানে এইটো তেওঁ হয়তো অৰ্ডাৰটো চাই পেলাই এল এম এ তাত লিখি থৈ দিলে। সেইটো অৰ্ডাৰটো চাই লিখিব পাৰি জানো, সেই যিটো অৰ্ডাৰ দিছে সেইটো একচুৱেলি এটা ঘটনাস্থলীত একচুৱেলি এইটো ক্ষেত্ৰত যাব নালাগে, যিহেতুকে অৰ্ডাৰ আহিলে সেইটোত যাব নালাগে। কিন্তু যেতিয়া আপোনাৰ এলটমেণ্ট বনাব লাগে, যেতিয়া মই কৈছোঁ যে 2014ত যিটো এলটমেণ্ট বনোৱা কথা আছিল, সেই এলটমেণ্ট বনোৱাৰ আগত কিন্তু যাব লাগে। গৈ পেলাই তাত কিমান মাটি আছে, কাৰ দখলত আছে, কি কথা, সেইবিলাক গোটেইখিনি বস্তু তাত লিপিবদ্ধ কৰিব লাগে, এলটমেণ্ট প্ৰপ'জেলত পঠাব লাগে। সেইটো প্ৰচিডিউৰ যিহেতু মণ্ডল এগৰাকীৰ নাম এটা সাঙু খাইছে, তেওঁৰ কিছু গাফিলতিৰ বাবে এনেকুৱা এটা পৰিৱেশ হৈছে, কি ক'ব? তেওঁৰ নামটো সাঙু খাইছে সেইটো মই তদন্ত কৰিম, তদন্ত এটা কৰিব লাগিব তেখেতৰ। তদন্ত কৰি যদি তেখেতক কিবা ভুল তেখেতৰ পাওঁ তেনেহ'লে তেওঁৰ বিপক্ষে আমি বিভাগীয় ব্যৱস্থা গ্ৰহণ কৰিম। ঠিক আছে, ঠিক আছে, ধন্যবাদ।